নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক আশা কৰোঁ সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ। যেহেতু বহুত গৰম পৰিছে নহয় জানো, তাৰ কাৰণে মই ভাবিছোঁ আজি আপোনালোকক এটা আইচক্ৰীমৰ ৰেচিপি বনাই দেখুৱাওঁ। আইচক্ৰীমৰ ৰেচিপিটো খাবলৈ যেনেকৈ ভাল লাগিব আৰু দেখিবলৈ খুব ধুনীয়া লাগিব। আপোনালোকৰ এই ৰেচিপিটো যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু এটা ছাবস্ক্ৰাইব কৰিব। আশা কৰোঁ ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব। আৰু আহক এতিয়া বেছি দেৰি নকৰি আমি এই ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে মই এনেকৈ কেৰাহী এটা লৈ লৈছোঁ। গেছ মই এতিয়াও জ্বলোৱা নাই। মই এনেকৈ লৈ লৈছোঁ আধা লিটাৰ গাখীৰ আৰু গাখীৰখিনি মই এতিয়া এই কেৰাহীত দি ল'ম। আৰু গাখীৰ আপোনালোকে পানী নিমিলোৱা গাখীৰ ল'ব, নহ'লে বৰফটো আইচক্ৰীমটো ভাল নহ'ব। আৰু এনেকৈ মই আধা লিটাৰ লৈ ল'লোঁ গাখীৰ। আৰু মই দি আছোঁ এনেকৈ আধা কাপ চেনি মই ইয়াত আধা কাপ দিছোঁ, কাৰণ আইচক্ৰীমত অকণমান মিঠা হ'লে ভাল লাগে। যিহেতু ঠাণ্ডা, মিঠাটো বেছি নহয়, সেইটো কাৰণে মই বেছিকৈ গাখীৰত মানে চেনিখিনি দি লৈছোঁ। আপোনালোকৰ যদি চেনি অকণমান কম খায় তেতিয়াহ'লে কমেই দিব। আৰু মই এইখিনি অকণমান ভালকৈ এনেকৈ মিক্স কৰি লৈছোঁ, গাখীৰ আৰু চেনিখিনি। একদম চিম্পুল এটা ৰেচিপি আপোনালোকক মই আজি দেখুৱাই আছোঁ। যিহেতু এতিয়া গৰমৰ ছিজন, তাৰ কাৰণে মই ভাবিছোঁ আপোনালোকক এনেকৈ আইচক্ৰীম বনাই দেখুৱাওঁ। আৰু আপোনালোকেও যিহেতু গৰমত এনেকৈ আইচক্ৰীম খাব আৰু খাই খুব ভাল পাব, দেহাটো ভাল লাগিব আৰু শৰীৰ ভালে থাকিব। গৰমৰ পৰা বহুতখিনি হাত সাৰিব পৰা যায়। এতিয়া মই গেছ জ্বলাই ল'ম। আৰু মই এতিয়া এনেকৈ গেছ জ্বলাই গাখীৰখিনি ধুনীয়াকৈ গৰম কৰি ল'ম। গেছৰ জুই এতিয়া বৰ্তমান বেছিকৈ দি থ'ব, কাৰণ সোনকালে তেতিয়া গাখীৰখিনি গৰম হৈ আহিব। এনেকৈ মোৰ গাখীৰখিনি গৰম হৈ গৈছে আৰু মই এতিয়া ইয়াত এনেকৈ 3 চামুচ গাখীৰ মই ইয়াত উঠাই ল'ম। এইখিনি কি কৰিম মই আপোনালোকক দেখুৱাম। গাখীৰখিনি এনেকৈ মই কাষ্টাৰ্ড পাউডাৰ লৈ লৈছোঁ, ভেনিলা কাষ্টাৰ্ড পাউডাৰ। আৰু মই লৈ আছোঁ এনেকৈ ডাঙৰ চামুচ দি মই এনেকৈ 2 চামুচ লৈ লৈছোঁ। আৰু এইখিনি মই এতিয়া এনেকৈ মিক্স কৰি ল'ম। মই যে গাখীৰখিনি লৈ লৈছিলোঁ, মই গাখীৰখিনি এই বাতিটোত এতিয়া মই এইখিনি মিক্স কৰি ল'ম। এনেকৈ চাওক, মই 2 চামুচ কাষ্টাৰ্ড পাউডাৰ এনেকৈ মই মিক্স কৰি ল'লোঁ, যাতে ইয়াত কোনো গোটা গুটি থাকিব নালাগে। তেনেকৈ মই মিক্স কৰি লৈছোঁ। মিক্স কৰা মোৰ হৈ গৈছে। এইখিনি মই থৈ দিম, আপোনালোকক দেখুৱাম মই এইখিনি কি কৰিম। এনেকৈ মই এইখিনি আকৌ ভালকৈ এনেকৈ মিক্স কৰি লৈ এতিয়া মই এইখিনি এই গাখীৰত ঢালি থাকিম। এখন হাতে ঢালিম আৰু এখন হাতে মই এনেকৈ মিক্স কৰি যাম, যাতে ইয়াত গোটা গুটি হৈ নাথাকে। তাৰ কাৰণে মই এখন হাতে ঢালিম আৰু এখন হাতে গাখীৰখিনি এনেকৈ মিক্স কৰিম। আৰু ইয়াত আপোনালোকে কোনো ধৰণৰ বেলেগ চেণ্ট ব্যৱহাৰ কৰিব নালাগে। যিহেতু মই ভেনিলা কাষ্টাৰ্ড পাউডাৰ লৈছোঁ, সেইটো কাৰণে এই দি ধুনীয়া এটা চেণ্ট হয়। আৰু এতিয়া মই এইখিনি গেছৰ জুই একদম কম কৰি দি এইখিনি ভালকৈ মই ডাঠ হোৱালে এইখিনি মই ধুনীয়াকৈ পকাই ল'ম। এনেকৈ চাওক, এইখিনি গেছৰ জুই কম কৰি দি মই এইখিনি ধুনীয়াকৈ পকাই ল'লোঁ আৰু এইখিনি ধুনীয়া ডাঠ হৈ গৈছে চাওক। আৰু এইখিনি যেতিয়া গেছ বন্ধ কৰি ঠাণ্ডা কৰি থ'ম, তেতিয়া মানে এইখিনি এনেও ডাঠ হৈ যাব। এতিয়া মই গেছৰ জুই বন্ধ কৰি এইখিনি মই ঠাণ্ডা হোৱালৈ ৰাখি দিম। তাৰপিছত আপোনালোকক আইচক্ৰীমটো বনাই দেখুৱাম। এনেকৈ মই ধুনীয়াকৈ এইখিনি চাওক ঠাণ্ডা কৰি ল'লোঁ, ধুনীয়া ডাঠ হৈ গৈছে চাওক। আৰু এনেকৈ গোটা গোটা হৈ থাকিলেও কোনো টেনশ্যন নাই। এইখিনি মই যিহেতু মিক্সিত পিচি ল'ম। এতিয়া মই এনেকৈ মিক্সি এটা জাৰ লৈ লৈছোঁ। মিক্সি জাৰত মই এনেকৈ দি ল'ম। আৰু মোৰ যিহেতু মিক্সি জাৰটো সৰু, মই সেইকাৰণে কমাই ইয়াত মিক্সিত মই পিচিম। আৰু মই আজি আইচক্ৰীম 2 ধৰণৰ আইচক্ৰীম বনাম। এটা বনাম মই চকলেট আইচক্ৰীম আৰু এটা মই এনেকৈ কাষ্টাৰ্ড পাউডাৰৰ আইচক্ৰীম এটা বনাই দেখুৱাম। এনেকৈ মই এতিয়া কমাই লৈছোঁ, মই যিহেতু দুবাৰকৈ মই পিচিম। আৰু মই লৈ আছোঁ এনেকৈ পাউডাৰ গাখীৰ। মই এইখিনি ইয়াত দি দিম। ইয়াত মই লৈছোঁ আধা কাপ। পাউডাৰ গাখীৰ দিলে ধুনীয়া ডাঠ হয় ক্ৰীমটো, একদম পানী হৈ নাথাকে। যিখিনি গাখীৰত পানী থাকে সেই পানীখিনি নোহোৱা হয় পাউডাৰ গাখীৰেদি। আৰু মই লৈ আছোঁ এনেকৈ এটা আমুল ক্ৰীম। আপোনালোকে যদি আমুল ক্ৰীম ব্যৱহাৰ কৰিব যদি নোৱাৰে বা নাথাকে আপোনালোকৰ হাতত, তেতিয়াহ'লে আপোনালোকে ইয়াত গাখীৰৰ সৰ ব্যৱহাৰ কৰিব পাৰিব। গাখীৰৰ সৰ আপোনালোকে উঠাই ৰাখি দিব, তাৰপিছত আপোনালোকে গাখীৰৰ সৰো ব্যৱহাৰ কৰিব পাৰিব। মই ইয়াত এতিয়া আমুলৰ এই ক্ৰীমটো দি দিম। আৰু মই এই ক্ৰীমখিনি ফ্ৰিজত ৰাখি দিছিলোঁ 1 ঘণ্টাৰ কাৰণে।
এনেকৈ আমুলৰ ভিতৰত যিটো পানী থাকে সেই পানীখিনি আপোনালোকে পেলাই দিব আৰু যিটো ক্ৰীম সেই ক্ৰীমখিনি লৈ ল'ব। এতিয়া মই এইখিনি মিক্সিত পিচি ল'ম। এনেকৈ চাওক এইখিনি ধুনীয়া ক্ৰীমিয়াৰ নিচিনা হৈ গৈছে দেখিবৰ কাৰণে। এইখিনি মই কৰি ল'লোঁ এক্সট্ৰাকৈ, আকৌ এইখিনি থৈ দিম। আকৌ মই চকলেটৰ কাৰণে, চকলেট যিহেতু বনাম কৈছোঁ, চকলেটৰ আইচক্ৰীম, তাৰ কাৰণে মই লৈ আছোঁ আকৌ এনেকৈ মিক্সি জাৰত আকৌ এইখিনি মই দি লৈছোঁ। আকৌ মই লৈ আছোঁ এনেকৈ পাউডাৰ গাখীৰ। পাউডাৰ গাখীৰ মই আকৌ ইয়াত আধা কাপ লৈছোঁ। এনেকৈ গোটা হৈ থাকিলেও একো নহয়। আৰু মই লৈ আছোঁ এনেকৈ কোকো পাউডাৰ। এয়াই দি চকলেটৰ নিচিনা লাগিব খাবৰ কাৰণে। আৰু মই ইয়াত কোকো পাউডাৰ লৈছোঁ মই 3 চামুচ, ডাঙৰ চামুচ দি 3 চামুচ লৈছোঁ মই ইয়াত। আৰু মই দি আছোঁ এনেকৈ আমুল ক্ৰীম ইয়াতো। আৰু এইখিনি মই এতিয়া আকৌ মিক্সিত পিচি ল'ম। এনেকৈ চাওক মই ধুনীয়াকৈ দুইখিনিও মিক্সিত পিচি ল'লোঁ। এইখিনি মই কাষ্টাৰ্ড পাউডাৰ দি বনাইছোঁ আৰু এইখিনি মই চকলেট দি বনাইছোঁ, চকলেট মানে কোকো পাউডাৰ দি। আৰু এইখিনি মই এনেকৈ থৈ আছোঁ ছাইডত। আৰু লৈ আছোঁ মই এনেকৈ দুটা টিফিন বক্স লৈ লৈছোঁ। এনেকৈ মই এতিয়া কাঁচৰ এনেকৈ বাতি এটা লৈ লৈছোঁ আৰু ইয়াত মই এনেকৈ ঢালি ল'ম এইখিনি। এনেকৈ মই এইখিনি সম্পূৰ্ণ দি ল'লোঁ চাওক। আৰু মই দি আছোঁ ইয়াত এনেকৈ বাদাম আৰু এনেকৈ কিচমিচ দিলে ভাল লাগে, আপোনালোকেও দিব। এনেকৈ মাৰ্কেটত যে পোৱা যায় তেনেকৈ হিচাপত মই আজি বনাই আপোনালোকক দেখুৱাইছোঁ। একদম পূৰা মাৰ্কেটৰ নিচিনা হ'ব এই আইচক্ৰীমটো খাবৰ কাৰণে। আৰু মই দি আছোঁ এনেকৈ এখন পলিথিন, যিকোনো আপোনালোকে পলিথিন দি ল'ব পাৰিব। মই এনেকৈ দি লৈছোঁ আৰু এখন ধুনীয়াকৈ ধুই চাফা কৰি লৈ লৈছোঁ। আৰু এনেকৈ পলিথিন দিলে মানে ইয়াৰ ওপৰত, বৰফৰ ওপৰত পানীখিনি নালাগে, পানী নহয়। আৰু এনেকৈ এইখিনি ধুনীয়াকৈ এইখিনি লগাই লগাই এনেকৈ দিব, তেতিয়া মানে বৰফৰ ওপৰত একদম পানী জমা নহয়, ধুনীয়া ডাঠ হৈ যাব। আৰু এনেকৈ দি ল'লোঁ চাওক। এতিয়া মই এনেকৈ ঢাকনি দি ধুনীয়াকৈ এইখিনি ঢাকি এনেকৈ মই দি ল'লোঁ। এইটো মোৰ হৈ গ'ল ৰেডি। আকৌ মই লৈ আছোঁ এনেকৈ প্লাষ্টিকৰ এটা টেমা, মানে ধুনীয়া চাৰিকোণীয়া। এইটোত মই এতিয়া দি আছোঁ এনেকৈ এই কোকো পাউডাৰ দি বনাইছিলোঁ যে, এইখিনি মই দি ল'ম ইয়াত। এইটো হ'ব চকলেটৰ মানে চেণ্টৰ, মানে চকলেট লাগিব খাবৰ কাৰণে। এনেকৈ মই লৈ ল'লোঁ চাওক এই চকলেটৰ এই আইচক্ৰীমখিনি। আকৌ মই এনেকৈ এখন আকৌ পলিথিন লৈ লৈছোঁ। এনেকৈ পলিথিনখন ইয়াত মই দি লৈছোঁ, একদম এনেকৈ ধুনীয়াকৈ লগাই লগাই দিছোঁ। এনেকৈ দিলে মানে পানী নহয়, ওপৰত পানী হৈ নাযায় আইচক্ৰীমৰ ওপৰত। এতিয়া মই এখন আকৌ এনেকৈ ঢাকনিখন লগাই দিছোঁ। এতিয়া মই এইখিনি ফ্ৰিজত থৈ দিম, মানে আইচ বক্সত সোমাই ৰাখি দিম 4 ঘণ্টাৰ কাৰণে। 4 ঘণ্টা এনেকৈ থৈ দিলে ধুনীয়াকৈ এইখিনি আইচক্ৰীম হ'ব। তাৰপিছত আপোনালোকক মই আকৌ দেখুৱাম। মই এনেকৈ ফ্ৰিজত থৈ দিছিলোঁ, মই আপোনালোকক দেখুওৱা নহ'ল কাৰণ মোৰ সেইখিনি সময়ত লাইনটো গুচি গ'ল, সেইটো কাৰণে মোৰ ফ্ৰিজৰ মানে আইচক্ৰীমখিনি নহ'ল। পিছৰ দিনা মই ৰাতিপুৱা এনেকৈ উলিয়াই আনিলোঁ। চাওক মোৰ আইচক্ৰীম ধুনীয়া মানে টান হৈ গৈছে। চাওক মই দেখুৱাই আছোঁ আপোনালোকক, একো সমস্যা নহয়। আপোনালোকে পিছৰ দিনাখনো এনেকৈ খাব পাৰিব, গোটেই ৰাতি থৈ দিলে ফ্ৰিজত। চাওক ধুনীয়া টান হৈ গৈছে। আৰু আপোনালোকক এই চকলেটটো দেখুৱাই আছোঁ চাওক। এনেকৈ চাওক মই আৰু এনেকৈ পলিথিনখন এৰুৱাই দিছোঁ। এতিয়া মই আপোনালোকক এনেকৈ উলিয়াই দেখুৱাই আছোঁ চাওক। এনেকৈ উলিয়াই লৈছোঁ চাওক মোৰ আইচক্ৰীমখিনি। এনেকৈ মই উলিয়াই ল'লোঁ চাওক। আৰু মই ইয়াৰ ওপৰত ধুনীয়াকৈ দি আছোঁ টুটি ফুটি। এনেকৈ দেখিব ধুনীয়া হ'লে ল'ৰা ছোৱালীয়ে দেখাৰ লগতে এনেকৈ সজাই দিলে খাবলৈ খুব ভাল পাব, যিহেতু সিহঁতৰ প্ৰিয় বস্তু আইচক্ৰীম। দেখিব ধুনীয়া হৈছে চাওক। আকৌ মই আপোনালোকক এই চকলেটৰ
আইচক্ৰীমখিনি দেখুৱাই আছোঁ আৰু মই এতিয়া আপোনালোকক এনেকৈ চকলেটখিনি উলিয়াই দেখুৱাওঁ ফ্ৰিজৰ পৰা অনাৰ লগে লগে চকলেট আইচক্ৰীমখিনি মানে ঢিলা হৈ আহে চাওক এইখিনি লগে লগে উলিয়াই লগে লগে খাব লাগিব নহ'লে আকৌ এইখিনি মানে পানী পানী হৈ যাব এনেকৈ মই এইখিনিও ধুনীয়াকৈ উলিয়াই ল'লোঁ আইচক্ৰীমখিনি আৰু এনেকৈ মই ল'ৰা ছোৱালীকেইটা খাবৰ কাৰণে ৰখি আছে মই সিহঁতক অকণমান দিওঁ খাবৰ কাৰণে আইচক্ৰীম দেখি সিহঁতৰ মানে ৰ'ব পৰা নাই খাওঁ খাওঁ লাগিছে সিহঁতৰ কেনেকুৱা লাগিছে ভাল লাগিছেনে তাইতো নক'লে কি হৈছে মই কওঁ বাৰু খাই পেলাই খুব ভাল লাগিছে আৰু আপোনালোকে এনেকৈ বনাই খাব খাই খুব ভাল লাগিব যিহেতু গৰমৰ ছিজন গৰমৰ সময়ত এনেকৈ এটা আইচক্ৰীম খাব পালে খুব ভাল লাগে আৰু বহুতখিনি হাত সাৰিব পৰা যায় গৰমৰ পৰা আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ চাই কেনেকুৱা লাগিল যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব লগতে এটা লাইক কৰিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে টাটা